Corona সংক্রমণ রোধৰ বাবে যুদ্ধকালীন তৎপরতাৰে সাজু হৈছে অৰুণাচল চৰকাৰ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে ৰাজ্যখনৰ স্বাস্থ্য বিভাগ আৰু প্ৰশাসনে খৰিদপুৰৰ গহপুৰ সীমান্তৱৰ্তী ফুলেঙিৰে ৰাজ্যখনলৈ দৈনিক প্ৰৱেশকতে অসমৰ লগতে অন্যান্য ৰাজ্যৰ সকলোকৰ এই প্ৰৱেশপথত কৰোনা পৰীক্ষা বাধ্যতামূলক কৰিছে অৰুণাচল চৰকাৰে কৰোনাৰ বিৰুদ্ধে যুঁজিব পৰাকৈ সাজু কৰি ৰাখিছে কোভিড কেয়াৰ সেন্টাৰ মাস্ক পিন্ধাটো বাধ্যতামূলক কৰিছে মজুত ৰাখিছে বিভিন্ন ঔষধ পাতি এতিয়ালৈকে অৰুণাচলত কৰোনা আক্ৰান্তৰ হাৰ 1.3 শতাংশ বুলি জানিব পৰা গৈছে কৰোনা সংক্ৰমণ ৰোধৰ বাবে যুদ্ধকালীন তৎপৰতাৰে সাজু হৈছে অৰুণাচল চৰকাৰ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে ৰাজ্যখনৰ স্বাস্থ্য বিভাগ আৰু প্ৰশাসনে খুনিতপুৰৰ গহপুৰ সীমান্তৱৰ্তী ফুলেঙিৰে ৰাজ্যখনলৈ দৈনিক প্ৰৱেশ ঘটে অসমৰ লগতে অন্যান্য ৰাজ্যৰ সকলোকৰ এই প্ৰৱেশপথত কৰোনা পৰীক্ষা বাধ্যতামূলক কৰিছে অৰুণাচল চৰকাৰে আৰু কৰোনাৰ বিৰুদ্ধে যুঁজিবলৈ সাজু কৰি ৰাখিছে কোভিড কেয়াৰ চেণ্টাৰ মাস্ক পিন্ধাটো বাধ্যতামূলক কৰিছে আৰু লগতে মজুত ৰাখিছে বিভিন্ন ঔষধ পাতি এতিয়ালৈকে অৰুণাচলত কৰোনা আক্ৰান্তৰ হাৰ 1.3 শতাংশ বুলি জানিব পৰা গৈছে গোটেই সমগ্র ভারতবর্ষতে কোভিডের একটি মহামারী রূপ ধারণ করা হয়েছে দেখা গেছে তো সেই হিসাবে আমার সরকারও আমাক নির্দেশ দিছে ইয়াত কোভিডের ব্যবস্থা করবলে সেই হিসাবে আমার কোভিড টেস্ট করা হয়েছে স্যানিটাইজারের ব্যবস্থা করা হয়েছে মাস্ক পরিধানের ব্যবস্থা করা হয়েছে কারণ গোটেই মানুষখিনি বহিরাজ্যপর অহা মানুষখিনি ইফালেই যাবলগা হয়েছে ভিতরে গতি আমার ব্যবস্থাটো সম্পূর্ণরূপে আছে কোভিড টেস্ট আমার চলি আছে যদি এতালেক এজনও ধরা পড়া নাই আমার ইয়াতে এই গেট পলঙ্গি গেটত ধরা পড়া নাই।